নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এম কেম ৱৰ্ল্ডলৈ আকৌ এবাৰ সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত মই আলোচনা কৰিম দশম শ্ৰেণীৰ সাধাৰণ বিজ্ঞানৰ অধ্যায় নম্বৰ ছিক্স যাৰ নাম হ'ল জীৱন প্ৰক্ৰিয়া ইংলিছত আমি ইয়াক কওঁ লাইভ প্ৰচেছ যিহেতু এই অধ্যায়টো অলপ দীঘলীয়া সেইকাৰণে এই অধ্যায়টো মই পাঠ পাঠকৈ আলোচনা কৰিম তো আজিৰ খণ্ডত চাওঁ আমি কিমান দূৰ আলোচনা কৰিব পাৰোঁ তো অধ্যায়টোৰ নাম হ'ল আমাৰ জীৱন প্ৰক্ৰিয়া প্ৰথমতে আমাৰ বুজি পাব লাগিব যে জীৱন প্ৰক্ৰিয়া মানে ন কি মই তোমালোকক এটা চিত্ৰ দেখুৱাই আছোঁ চিত্ৰটো তোমালোকে ভালকৈ চোৱা এই চিত্ৰটো যদি তোমালোকে বুজি পোৱা তেনেহ'লে তোমালোকে নিশ্চয় বুজি পাবা যে জীৱন প্ৰক্ৰিয়া বা লাইফ প্ৰচেছ একচুৱেলি কি ঠিক আছে তো ইয়াতে চোৱা যে এটা সৰু পোৱালি এটা পোৱালিটো প্ৰথমতে যেতিয়া আছে সি শুই আছে অলপ ডাঙৰ দীঘল হ'লে পোৱালিটো আঁঠু কাঢ়িবলৈ শিকিছে তাৰপিছত খোজকাঢ়িবলৈ শিকিছে আৰু শেষত গৈ এজন কি হৈছে মতা মানুহ হৈছে তো এই যে পোৱালিটো যে তাৰ সৰু ষ্টেজৰ পৰা লাহে লাহে দীঘলে এটা পৰিণত মানুহত পৰিণত হ'ল এই বস্তুটো সময় বাঢ়ি যোৱাৰ লগে লগে হৈছে অৰ্থাৎ আমি ক'ব পাৰোঁ যে সময় বাঢ়ি যোৱাৰ লগে লগে ব্যক্তি এজনৰ দেহৰ শাৰীৰিক আৰু মানসিক দুয়োটাই কি হয় বৃদ্ধিৰ ঘটে ঠিক আছে তো এই বস্তুটো একচুৱেলি হয় কেনেকৈ ঠিক আছে তো পোৱালিটোতো এদিনতে ডাঙৰ দীঘল হোৱা নাই তো পোৱালিটোতো প্ৰথমতে কি কৰিব লাগিব আহাৰ গ্ৰহণ কৰিব লাগিব কি কৰিব লাগিব আহাৰ গ্ৰহণ কৰিব লাগিব তো এই যে মানুহ এজনৰ দেহৰ শাৰীৰিক গঠন আৰু জৈৱিক ক্ৰিয়াসমূহৰ দ্বাৰা মানুহটো ডাঙৰ দীঘল হওঁতে কি কৰিব লাগিব পোৱালি এটাই আহাৰ গ্ৰহণ কৰিব লাগিব এই আহাৰ গ্ৰহণ কৰা প্ৰক্ৰিয়াটোকে আমি কি বুলি কওঁ পৰিপুষ্টি বুলি কওঁ ঠিক আছে তো দেহ এটা শাৰীৰিক আৰু মানসিকভাৱে গঢ়ি উঠিবলৈ যি আহাৰ গ্ৰহণ কৰা যিটো প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াটোৱে হৈছে কি আমাৰ পৰিপুষ্টি এই যে আমি আহাৰ গ্ৰহণ কৰিলোঁ এই আহাৰ গ্ৰহণ কৰা আহাৰটো আমাৰ কি হ'ব লাগিব এই গ্ৰহণ কৰা আহাৰটো আমাৰ বিভংগন হ'ব লাগিব পাচন কাৰ্য সম্পন্ন হ'ব লাগিব তো পাচন কাৰ্য সম্পন্ন হ'বলৈ আমাৰ কিহৰ প্ৰয়োজন হয় আমাৰ অক্সিজেনৰ প্ৰয়োজন হয় ঠিক আছে তো আমি খোৱা খাদ্যবোৰ পাচন হ'বলৈ অক্সিজেন গ্ৰহণ কৰিব লাগে ঠিক আছে তো এই অক্সিজেন গ্ৰহণ কৰা প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় শ্বন বুলি কোৱা হয় ঠিক আছে এতিয়া আমি এই যে খোৱা খাদ্যটো যে খালোঁ এই খোৱা খাদ্যটো আমাৰ পাচন ক্ৰিয়াতাৰ সৰু সৰু গ্লুক'জ অনুত পৰিণত হয় বা আমাৰ সেতুসাৰ কাৰ্বহাইড্ৰেট চৰ্বি যিটোৱেই নহওক এই সৰু অনুবিলাক কি হ'ব লাগিব দেহৰ এটা অংশৰ পৰা আন এটা অংশলৈ পৰিবহণ হ'ব লাগিব তো যেনেকৈ আমি কোনো বস্তু পৃথিৱীৰ এঠাইৰ পৰা আন ঠাইলৈ পৰিবহণ কৰিবৰ বাবে জাহাজ এৰ'প্লেন ট্ৰেইন বাছ গাড়ী সকলোবিলাক ইউজ কৰোঁ তো আমাৰ শৰীৰত এই ট্ৰেইন এৰ'প্লেন ৰেলগাড়ী এই সকলোবিলাকৰ নিচিনা কিছুমান কলা থাকে ঠিক আছে তাক আমি কওঁ সংবহন কলা ঠিক আছে এই সংবহন কলাই কি কৰে বাচনৰ জৰিয়তে সূক্ষ্ম অনুত পৰিণত হয় খাদ্যবস্তু সেইবিলাক কি কৰে আমাৰ দেহত থকা সংবহন কলাই তেজৰ জৰিয়তে এটা অংশৰ পৰা আন এটা অংশলৈ প্ৰেৰণ কৰে এই প্ৰক্ৰিয়াটোকে আমি কি বুলি কওঁ পৰিবহণ বুলি কওঁ ঠিক আছে তাৰপিছত কি হয় আমি এই যে খোৱা খাদ্যবোৰ যে খালোঁ যিবোৰৰ পৰা শক্তি পালোঁ পালোঁ ঠিক আছে কিন্তু কিছুমান অলাগতিয়াল বস্তু আছে সেই অলাগতিয়াল বস্তুবোৰ কি কৰিব লাগিব আমাৰ দেহৰ পৰা আঁতৰ কৰিব লাগিব তো আমাৰ শৰীৰত থকা অলাগতীয়াল পৰি পদাৰ্থবোৰ বৰ্জন কৰা প্ৰক্ৰিয়াটোক আমি কি বুলি কওঁ ৰেচন ক্ৰিয়া বুলি কওঁ ঠিক আছে ইয়াত চোন ব্যক্তিয়ে ঘামিছে মুখখন মুচি আছে ঠিক আছে টিছু পেপাৰেৰে তো মানুহজন ঘামিছে মানে কি হৈছে তো মানুহ এজনৰ শৰীৰত থকা অতিৰিক্ত চল্ট লৱণজাতীয় পদাৰ্থ ইউৰিয়া ইউৰিক এচিড এই ঘামৰ জৰিয়তে ৰেচন কাৰ্যৰ দ্বাৰা দেহৰ শৰীৰৰ পৰা স্কিনৰ জৰিয়তে ঠিক আছে ছালৰ জৰিয়তে বৰ্জন হৈ আছে ডেফিনেশ্যনটো মই তোমালোকক এতিয়া দিশাই দিছোঁ তোমালোকে চাই লোৱা যিবোৰে সিহঁতৰ গঠন জীৱন ৰক্ষাৰ বাবে অব্যাহত ৰখা প্ৰক্ৰিয়াসমূহ একত্ৰিতভাৱে জীৱন প্ৰক্ৰিয়া বুলি কোৱা হয় জীৱন প্ৰক্ৰিয়া সাধাৰণতে কি পৰিপুষ্টি শহন পৰিবহণ আৰু ৰেচন এই চাৰিটা কাৰ্যত বিভক্ত কৰা হৈছে ঠিক আছে তো পৰিপুষ্টি মানে কি যে জীৱৰ দেহৰ বৃদ্ধি বিকাশ আৰু অন্যান্য জৈৱিক প্ৰক্ৰিয়াৰ বাবে গ্ৰহণ কৰা খাদ্যৰ পৰা শক্তি আহৰণ কৰা প্ৰক্ৰিয়া কি বুলি কোৱা হয় পৰিপুষ্টি বুলি কোৱা হয় মই অলপ আগতে তোমালোকক চিত্ৰত দেখুৱাই দিলোঁ যে এই পোৱালিটোৱে কি আছে খাদ্য খাই আছে কিয় খাদ্য খাই আছে কাৰণ এই সৰুৰ পৰা ডাঙৰ হ'বলৈ হ'লে দেহৰ দৈহিক বিকাশ হ'বলৈ হ'লে তাৰ শক্তিৰ প্ৰয়োজন হ'ব তো এই খাদ্য গ্ৰহণ কৰি শক্তি আহৰণ কৰা প্ৰক্ৰিয়াটোকে আমি কি বুলি কওঁ তাকে আমি কওঁ পৰিপুষ্টি বুলি কওঁ ঠিক আছে সেইবাবে লিখা হৈছে জীৱৰ দেহৰ বৃদ্ধি বিকাশ আৰু অন্যান্য জৈৱিক প্ৰক্ৰিয়াৰ বাবে গ্ৰহণ কৰা খাদ্যৰ পৰা শক্তি আহৰণৰ প্ৰক্ৰিয়াক পৰিপুষ্টি বুলি কোৱা হয় নেক্সট হ'ল আমাৰ কি শসন যে জীৱ দেহৰ কোষসমূহৰ প্ৰয়োজন পূৰণৰ নিৰ্মিত্তি শক্তি আহৰণ কৰিবলৈ আহাৰৰ বিভংগনৰ বাবে পৰিৱেশৰ পৰা অক্সিজেন আহৰণ কৰা প্ৰক্ৰিয়াকে কি বুলি কোৱা হয় শ্বচন বুলি কোৱা হয় তাৰপিছত আমাৰ চতুৰ্থটো হ'ল কি আমাৰ পৰিবহণ পৰিবহণ কি যে সংবহন কলাসমূহৰ মাধ্যমেৰে দেহত এটা অংশৰ পৰা আন এটা অংশলৈ পাচিত আহাৰ অক্সিজেন হৰমন উচ্ছেচক কাৰ্বন ডাই অক্সাইড আদি কঢ়িয়াই নিয়া প্ৰক্ৰিয়াটোকে কি বুলি কোৱা হয় পৰিবহণ বুলি কোৱা হয় আৰু শেষত কি হয় আমাৰ ৰেচন দেহত উৎপন্ন হোৱা ক্ষতিকাৰক বিপাৰ্কীয় বৰ্জ পদাৰ্থসমূহ বৰ্জন কৰা জৈৱ ৰাসায়নিক প্ৰক্ৰিয়াকে বুলি কোৱা হয় আমি ৰেচন ক্ৰিয়া বুলি কওঁ ঠিক আছে আৰু ক'ৰবাৰ পৰা কৈ দিছে ডেফিনেশ্যনটো ইয়াত অলপ মিষ্টেক আছে যে দেহত উৎপন্ন হোৱা ক্ষতিকাৰক বিপাৰ্কীয় বৰ্জ পদাৰ্থসমূহ যিবোৰ মল মূত্ৰ ঘাম আছে আমাৰ ইউৰিক এচিড আছে ইউৰিয়া আছে সেইবোৰ বৰ্জন কৰা জৈৱ ৰাসায়নিক প্ৰক্ৰিয়াটোকে কি বুলি কোৱা হয় ৰেচন বুলি কোৱা হয় তেন্তে আমি বুজি পালোঁ যে পৰিপুষ্টি কি পৰিপুষ্টি হ'ল জীৱৰ দেহৰ বৃদ্ধি বিকাশ আৰু অন্যান্য জৈৱিক প্ৰক্ৰিয়াৰ বাবে গ্ৰহণ কৰা খাদ্যৰ পৰা শক্তি আহৰণৰ প্ৰক্ৰিয়াক পৰিপুষ্টি বুলি কোৱা হয় মই যদি তোমালোকক সহজ ভাষাত বুজাই দিওঁ যে পৰিপুষ্টি কি যে জীৱ এটা তাৰ দেহৰ জৈৱিক আৰু দৈহিক গঠন বৃদ্ধি আৰু বিকাশৰ বাবে ই খাদ্য গ্ৰহণ কৰাটো অনিবাৰ্য এই পৰিঘটনাটোকে আমি কি বুলি কওঁ পৰিপুষ্টি বুলি কওঁ ঠিক আছে তো পৰিপুষ্টি কেই প্ৰকাৰ দুই প্ৰকাৰৰ এটা হ'ল আমাৰ কি সপোচীয় পৰিপুষ্টি যি পৰিপুষ্টি প্ৰক্ৰিয়াত জীৱসমূহে শাল সংশ্লেষণ প্ৰক্ৰিয়াৰ দ্বাৰা নিজে নিজৰ খাদ্য প্ৰস্তুত কৰি লয় তাক সপোচীয় পুষ্ট পৰিপুষ্টি বুলি কোৱা হয় ঠিক আছে যেনেকৈ সেউজীয়া উদ্ভিদসমূহ যিমান সেউজীয়া উদ্ভিদ আছে আমাৰ গছ গছনি আছে সকলোবিলাকেই সপোচীয় পৰিপুষ্টি কিছুমান নীলা সেউজীয়া শেলাই ইয়াত মই উদাহৰণ দিছোঁ নীলা সেউজীয়া খেলাইৰ ঠিক আছে তাৰপিছত কিছুমান আছে নিৰ্দিষ্ট বেক্টেৰিয়া আছে যেনেকুৱা এটা বেক্টেৰিয়া কি আমাৰ ছালমনেলা টাইপিন আমাৰ এটা বেক্টেৰিয়া আছে এই বেক্টেৰিয়াবিদে কি কৰে ইহঁতে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰে ই বেলেগৰ ওপৰত নিৰ্ভৰ কৰি থাকিব লগা নহয় সেইবাবে ইহঁতক কি বুলি কোৱা হয় সপোচীয় পৰিপুষ্টি বুলি কোৱা হয় আৰু প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰে কেনেদৰে ইহঁতে শালক সংশ্লেষণ প্ৰক্ৰিয়াৰ দ্বাৰা আমি পিছত পাম যে শালক সংশ্লেষণ প্ৰক্ৰিয়া কি আৰু ই কেনেদৰে সংঘটিত হয় তাৰপিছত আমাৰ দ্বিতীয়টো পৰিপুষ্টিৰ যিটো ভাগ হ'ল সেইটো হ'ল আমাৰ কি পৰপোষিত পৰিপুষ্টি যি পৰিপুষ্টি প্ৰক্ৰিয়া জীৱসমূহে প্ৰত্যক্ষভাৱে বা পৰোক্ষভাৱে নিজৰ খাদ্যৰ বাবে সপুষ্টি যিসমূহৰ ওপৰত নিৰ্ভৰ কৰে তাক পৰপোষিত পুষ্টি বুলি কোৱা হয় যেনে মানুহক অন্যান্য প্ৰাণী ভেঁকুৰ আদি এইবিলাক কি আমাৰ পৰপোষিত পুষ্টি ইয়াত মই চোৱা ভেঁকুৰৰ চিত্ৰ দিছোঁ ঠিক আছে ত' পৰপোষিত পুষ্টি কি যি আনৰ ওপৰত নিৰ্ভৰ কৰি থাকিব যি নিজৰ খাদ্য গ্ৰহণৰ বাবে আনৰ ওপৰত নিৰ্ভৰ কৰি থাকিব যেনেকৈ মানুহক মানুহে খাদ্যকৰ পৰা পায় বিভিন্ন গছ গছনি উদ্ভিদ আদিৰ পৰা পায় তো ই কি উদ্ভিদৰ ওপৰত নিৰ্ভৰশীল নহ'ল নেকি ত' পৰপোষিত পুষ্টিৰ জীৱসমূহে কি কৰে আনৰ ওপৰত নিৰ্ভৰশীল হয় কোনবোৰৰ ওপৰত নিৰ্ভৰশীল হয় যিবোৰ কি সপোষিত পৰিপুষ্টি সেইবোৰৰ ওপৰত নিৰ্ভৰশীল হয় নেক্সট আমাৰ হ'ল এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ঠিক আছে কুৱেশ্যনটো হ'ল যে সপোষিত পুষ্টি আৰু পৰপোষিত পুষ্টিৰ মাজত পাৰ্থক্য কি কি এইটো পেজ নম্বৰ আমাৰ এন চি আৰ টি কিতাপৰ পেজ নম্বৰ ওৱান জিৰ' ওৱান কুৱেশ্যন নম্বৰ ওৱান হয় এইটো সপোষিত পুষ্টি আৰু পৰপোষিত পুষ্টিৰ মাজত পাৰ্থক্যসমূহ হ'ল সপোষিত পুষ্টিৰ জীৱসমূহে শাল সংশ্লেষণৰ দ্বাৰা নিজৰ খাদ্য প্ৰস্তুত কৰি লয় কিন্তু পৰপোষিত পুষ্টিৰ জীৱসমূহে প্ৰত্যক্ষ বা পৰোক্ষভাৱে নিজৰ খাদ্যৰ বাবে সপুষ্টিৰ জীৱসমূহৰ ওপৰত নিৰ্ভৰ কৰে ঠিক আছে দ্বিতীয়টো হ'ল কি খাদ্যৰ উৎসৰ ওপৰত ভিত্তি কৰি পাৰ্থক্য অপোষিত পুষ্টিৰ জীৱসমূহৰ বাবে খাদ্যৰ প্ৰধান উৎসসমূহ কি কি কাৰ্বন ডাই অক্সাইড বা পানীৰ দৰে সৰল অজৈৱিক পদাৰ্থ ঠিক আছে কিন্তু পৰপোষিত পুষ্টি বিশিষ্ট জীৱসমূহ খাদ্যৰ উৎসকী এইবোৰ জটিল জৈৱ খাদ্য পদাৰ্থ ঠিক আছে তাৰপিছত হ'ল কি যে সপোষিত পুষ্টিৰ জীৱসমূহে পত্ৰহৰিত নামৰ সেউজীয়া ৰঞ্জক পদাৰ্থৰ উপস্থিতিতহে খাদ্য প্ৰস্তুত কৰিব পাৰে ঠিক আছে তো সেইকাৰণে ইয়াত লিখা হৈছে যে পত্ৰহৰিত নামৰ সেউজীয়া ৰঞ্জক পদাৰ্থৰ উপস্থিতি অপৰিহাৰ্য কিন্তু পৰপোষিত পুষ্টিৰ জীৱৰ বাবে কোনো ৰঞ্জক পদাৰ্থৰ প্ৰয়োজন নাই ঠিক আছে তাৰপিছত ইয়াত উদাহৰণ দিয়া হৈছে সপোচিত পুষ্টি থকা জীৱ জীৱসমূহ কি কি সেউজীয়া উদ্ভিদ নীলা সেউজীয়া হেলাই কিছুমান নিৰ্দিষ্ট বেক্টেৰিয়া আৰু পৰপ্ৰচিত পুষ্টি থকা জীৱসমূহ কি কি মানুহ অন্যান্য প্ৰাণী আৰু ভেঁকুৰ আদি নেক্সট আমি এটা কুৱেশ্যন চাব লাগে কুৱেশ্যনটো হ'ল পৰজীৱিকাক বোলে উদাহৰণ দিয়া ঠিক আছে পৰজীৱিকী যে অন্য উদ্ভিদ বা প্ৰাণীক মাৰি নেপেলোৱাকৈ সিহঁতৰ জীৱিত দেহৰ পৰা নিজৰ পৰিপুষ্টি আহৰণ কৰা জীৱসমূহ পৰজীৱী বোলে যেনে মহ জোক ঘূৰণীয়া কৃমি ওকণি আকাশীলতা এইটো আকাশীলতাৰ চিত্ৰ তোমালোকে চাব পাৰা এইটো ওকণিৰ চিত্ৰ এই সকলোবিলাকে পৰজীৱী সিহঁতে বেলেগ উদ্ভিদ বা প্ৰাণীক মাৰি নোপুলোৱাকৈ সিহঁতৰ দেহৰ পৰা পৰিপুষ্টি আহৰণ কৰে নেক্সট এটা কুৱেশ্যন আছে আমাৰ কুৱেশ্যনটো হ'ল যে মৃতপোষি জীৱ কাক বোলে উদাহৰণ দিয়া মৃতপোষি জীৱ কি যে মৃত আৰু পচনশীল জৈৱ পদাৰ্থৰ পৰা জৈৱিক পুষ্টি আহৰণ কৰা জীৱসমূহক মৃতপোষি জীৱ বোলে যেনেকৈ শামুক প্ৰটজোৱা আদি ইয়াত শামুকৰ চিত্ৰ দিছোঁ তোমালোকে চোৱা আৰু এইটো হ'ল আমাৰ কি পটজোৱা পটজোৱাৰ এটা উদাহৰণ এইটো কি আমাৰ এইটো হ'ল আমাৰ এমিবা ঠিক আছে ত' এমিবা কি আমাৰ এমিবা আমাৰ পটজযোৱা এমিবাৰ পৰিপুষ্টি কি এমিবাৰ পৰিপুষ্টি হ'ল মৃতজীৱী পচি ঠিক আছে তো আশা কৰোঁ ভিডিঅ'টো তোমালোকক ভাল লাগিব যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগতে লাইক কৰিবলৈ নাপাহৰিবা